লখিমপুৰৰ এখন বিদ্যালয়ত 100 জন ছাত্ৰ ছাত্ৰীয়ে পালে ষ্টাৰ মাৰ্ক। বিজ্ঞান শাখাত ষ্টাৰ মাৰ্ক লাভ কৰিলে 62 গৰাকী ছাত্ৰ ছাত্ৰীয়ে। বিজ্ঞান শাখাত আছিলে 175 জন, তাৰ ভিতৰত 62 জন ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰসহ সৰ্বমুঠ 101 জনে প্ৰথম বিভাগত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। বিদ্যালয়খনৰ 27 গৰাকী ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰ মাৰ্ক পালে কলা শাখাত। আমাৰ কলা শাখাত আছিলে 75 জন ছাত্ৰ ছাত্ৰী, তাৰ ভিতৰত 27 জন ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰসহ মুঠতে সৰ্বমুঠ 33 জনে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। আৰু 11 গৰাকীয়ে ষ্টাৰ মাৰ্ক পাবলৈ সক্ষম হ'ল বাণিজ্য শাখাত। আৰু কমাৰ্চ বিভাগত আছিলে টোটেল 33 জন ছাত্ৰ ছাত্ৰী, তাৰ ভিতৰত 13 জন ছাত্ৰ ছাত্ৰী আমাৰ প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু লগতে 11 জনে ষ্টাৰ মাৰ্ক পাবলৈ সক্ষম হৈছে। লখিমপুৰ ব্ৰহ্মপুত্ৰ ভেলী একাডেমীৰ চমকপ্ৰ ক্ৰীড়াংশ। আমি যথেষ্ট উৎফুল্লিত, আমি যথেষ্ট সুখী শিক্ষক হিচাপে। এয়াই আমাৰ জীৱনৰ আটাইতকৈ ডাঙৰ সাফল্য, ছাত্ৰ ছাত্ৰীৰ সাফল্যই আমাৰ সাফল্য। মই ফিজিক্সৰ হয়, ফিজিক্সত এবাৰ আমাৰ ব্ৰহ্মপুত্ৰ ভেলী একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰা হায়েষ্ট 98 মাৰ্কছ পাবলৈ সক্ষম হৈছে আৰু যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে লগতে লেটাৰ মাৰ্কো পাইছে। আমি একেধাৰে এই ধাৰা অক্ষুণ্ণ ৰাখিব পাৰিম বুলি আমিও আশাবাদী। তিনিখন জিলাৰ ভিতৰতে বাণিজ্য শাখাত সৰ্বোচ্চ নম্বৰ পালে বিদ্যালয়খনৰ বন্দিতা শইকীয়া নামৰ ছাত্ৰীগৰাকীয়ে। কমাৰ্চত আমাৰ যি ৰিজাল্ট এইবাৰ হৈছে, আমাৰ লখিমপুৰৰ দাঁতি কাষৰীয়া আমাৰ 3খন জিলাৰ ভিতৰতে কমাৰ্চত সৰ্বোচ্চ ৰিজাল্ট হৈছে। আমাৰ ছাত্ৰ ছাত্ৰীগৰাকীয়ে সৰ্বোচ্চ 90% পাই আমাৰ মহাবিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিছে। ব্ৰহ্মপুত্ৰ ভেলী একাডেমীৰ এই সফলতাত সুখী এতিয়া ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষাগুৰুসকল। এইবাৰ ৰিজাল্টক লৈ আচলতে আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী তথা সমূহ শিক্ষক শিক্ষয়িত্ৰীসকল বহুত আচলতে তেওঁলোকৰ বহুত আশা আছিলে আৰু সেই আশা ফলিয়াইছে। ইয়াৰ মূল কাৰণ হৈছে আমাৰ বিদ্যালয় অথৰিটিৰ ৰাহুল ছাৰ, শ্যামল ছাৰ আৰু দেৱজিৎ ছাৰৰ কষ্ট, আমাৰ শিক্ষকসকলৰ আটাইতকৈ যিটো পৰিশ্ৰম তাৰ ফল ফলিয়াইছে আৰু ছাৰ বাইদেউহঁতে বহুত বেছি কষ্ট কৰিছে আমাক লৈ আৰু ছিনিয়ৰ বাইদেউহঁতে কষ্ট কৰিছে ৰিজাল্টক লৈ পিনি, আৰু সেইবাবে বহুত বেছি প্ৰাউড ফিল কৰিছোঁ বিবিএ ষ্টুডেণ্ট হ'ব পাই আৰু আমিও যাতে এনেকুৱা এটা ভাল ৰিজাল্ট কৰিব পাৰোঁ তাৰ বাবে আশাবাদী। ৰিজাল্টটো পাই আমি খুবেই আনন্দিত আৰু লগতে মোৰ ছাবজেক্টত মানে মই জিঅ'গ্ৰাফী হয় তাত 97 স্ক'ৰ কৰিছে আৰু মোৰ সেই মানে কথাটোৱে মনটো বিৰাটেই ভাল লাগিছে, মই আৱেগিকো হৈ পৰিলোঁ, ভাল লাগিলে। বিদ্যালয়খনৰ অধ্যক্ষৰ মতে এই সফলতাৰ আঁৰত আছে শিক্ষাগুৰুসকলৰ লগতে ছাত্ৰ ছাত্ৰীৰ কঠোৰ পৰিশ্ৰম। আমাৰ এই সফলতাৰ আঁৰত আমি সম্পূৰ্ণ ক্ৰেডিট আমাৰ যিসকল ইয়াত শিক্ষক শিক্ষয়িত্ৰী আছে আমি শিক্ষক শিক্ষয়িত্ৰীসকলক দিব লাগিব। তেওঁলোকৰ যি ডেডিকেশ্যন, এই ডেডিকেশ্যনৰ ফলতেই আজি আমি এই শিখৰত উপনীত হ'বলৈ সক্ষম হৈছোঁ আৰু লগতে আমাৰ মহাবিদ্যালয়ত 2জন শিক্ষাবিদ আছে, এজন ডক্টৰ শৈলেন্দ্ৰনাথ ফুকন ছাৰ আৰু এজন হৈছে ডক্টৰ মহিধৰ পূজাৰী ছাৰ। তেখেতসকলৰ যি গাইডেন্স, সেই গাইডেন্সে আমাৰ কলেজখনৰ উত্তৰণত যথেষ্টখিনি সহায় কৰিছে। আমি আগবাঢ়িছোঁ তেখেতৰ তত্ত্বাৱধানত, আমি অনাগত দিনবোৰত আমি ইয়াতকৈ উন্নতমানৰ ৰিজাল্ট প্ৰদৰ্শন কৰিব পাৰোঁ। লগতে আমাৰ কলেজৰ যি পৰিচালনা সমিতি অথৰিটি আছে তেওঁলোকৰ যি পৰামৰ্শ, তেওঁলোকৰ যি আমাক গাইডেন্স দি আছে, তেওঁলোকে কলেজখন যিভাৱে পৰিচালিত কৰিব লাগে সুচাৰুৰূপে কৰি থকাৰ কাৰণে আমাৰ কলেজখনৰ আজি এই অৱস্থাত আমি উপনীত হৈছোঁ। ৰিপৰ্ট লখিমপুৰ টুডে।